লাহৰিঘাট আঞ্চলিক সাংবাদিক সংস্থাৰ সাংবাদিকৰ সৈতে ৰাইজৰ বাৰ্তালাপ অনুষ্ঠান। সাংবাদিকসকলে বিগত বৰ্ষসমূহৰ দৰে এইবাৰো বছৰটোৰ অন্তিম দিনাৰ সন্ধিয়া স্থানীয় লোকৰ সৈতে এক বাৰ্তালাপ অনুষ্ঠান অনুষ্ঠিত কৰে। লাহৰিঘাট চেণ্ট্ৰেল স্কুল খেলপথাৰত অনুষ্ঠিত হোৱা বাৰ্তালাপ অনুষ্ঠানত বৃহত্তৰ অঞ্চলটোৰ বিভিন্ন দিশৰ পাৰদৰ্শিতা আগবঢ়োৱা কেইবাগৰাকী বিশেষ ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। অনুষ্ঠানত মৰিগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত ৰিংখাং মুছাহাৰী, শিক্ষক মাইনুল হক চৌধুৰী, সমাজকৰ্মী ৰাহুন আল ৰচিদ খান, জ্যেষ্ঠ সাংবাদিক সাইফুল ইছলাম প্ৰমুখ্যে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। উল্লেখ্য যে স্থানীয় শিল্পীসকলৰ গীত নৃত্যৰে অনুষ্ঠানটি মুখৰিত হৈ পৰে। লাহৰিঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম আদিত্য।